অহা 2 মে'ত অনুষ্ঠিত হ'বলগীয়া অসম বিধানসভা নিৰ্বাচনৰ ভোটগণনাৰ দিনটোত নিৰ্বাচনৰ ফলাফল ঘোষণাৰ পাছত কোনো বিজয় প্ৰাৰ্থী বা ৰাজনৈতিক দলে বিজয় সমদল উলিওৱাৰ ক্ষেত্ৰত ভাৰতীয় ফৌজদাৰী কাৰ্যবিধিৰ 144 ধাৰাৰ অধীনত নিষেধাজ্ঞা আৰোপ কৰিছে শোণিতপুৰ জিলা প্ৰশাসনে। ইয়াৰ উপৰিও ফলাফল ঘোষণা হোৱাৰ পাছত বিজয় প্ৰাৰ্থী বা তেওঁৰ প্ৰতিনিধিয়ে ৰিটাৰ্ণিং বিষয়াৰ পৰা প্ৰমাণ পত্ৰ সংগ্ৰহ কৰাৰ সময়ত লগত 2জনতকৈ অধিক ব্যক্তি লগত থাকিব নোৱাৰিব বুলি এক নিৰ্দেশ জাৰি কৰিছে শোণিতপুৰ জিলা প্ৰশাসনে। দেশ তথা ৰাজ্যৰ লগতে শোণিতপুৰ জিলাতো কোভিড-19ৰ দ্ৰুতগতিত সংক্ৰমণ হোৱাৰ পৰিপ্ৰেক্ষিতত আৰু এই ক্ষেত্ৰত ভাৰতৰ নিৰ্বাচন আয়োগে জাৰি কৰা নিয়মাৱলীৰ ভিত্তিত জিলা প্ৰশাসনে এই পদক্ষেপ গ্ৰহণ কৰিছে। জামুগুৰি হাতৰ পৰা চন্দন শৰ্মাৰ ৰিপৰ্ট, নিউজ নেষ্ট।